আমি এই জোৰ সমদলৰ জৰিয়তে দিল্লী আৰু দিছপুৰক এটা কথা জনাই দিব বিচাৰিছোঁ যে দুহেজাৰ ছাব্বিছ বৰ্ষৰ পূৰ্বে যদি আমাৰ তাই সময়কে ধৰি অসমৰ ছয় জনগোষ্ঠীক জনজাতি মৰ্যাদা প্ৰদান নকৰে তেনেহ'লে দুহেজাৰ ছাব্বিছৰ যি গণতান্ত্ৰিক যি নিৰ্বাচন হ'ব এই নিৰ্বাচনত তেখেতলোকে অসমৰ ছয় জনগোষ্ঠীৰ প্ৰত্যাহ্বানৰ সন্মুখীন হ'বলৈ সাজু থাকক অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই অধ্যক্ষতাত যি মন্ত্ৰী গোট গঠন হৈছিল এই মন্ত্ৰী গোটে আজিলৈকে কিন্তু প্ৰতিবেদন প্ৰকাশ নকৰিলে সৌ সিদিনা দুহেজাৰ ঊনৈছ বৰ্ষৰ জানুৱাৰী মাহৰ ন তাৰিখে ৰাজ্যসভাত উত্থাপন হোৱা জনজাতীয় বিলখন ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ যিখন বিল এই বিলখন কাৰ দমত কাৰ ভাবুকিত গেথেলা মাৰিলে এই কথাটো কিন্তু দিল্লী ডিচুপুৰা আমাক উত্তৰ দিব লাগিব ভাৰত চৰকাৰে আমাক উত্তৰ দিব লাগিব যে আৰু কিমান দিনলৈকে তাই আহোমকে ধৰি অসমৰ ছয় জনগোষ্ঠীৰ জনজাতিকৰণৰ বিষয়টোক লৈ ৰাজনীতি কৰি থাকিব অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই আমাক উত্তৰ দিব লাগিব যে যিজন মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি খিলঞ্জীয়াৰ গুৰুত্ব প্ৰদান কৰিব বুলি ভাবিছিলোঁ খিলঞ্জীয়াৰ মুখ্যমন্ত্ৰী বুলি ভাবিছিলোঁ সেইজনে কিন্তু অসমৰ ছয় জনগোষ্ঠীৰ যি মূল দাবী যে ভৌগোলিক চাৰিসীমাৰ ৰক্ষাৰ স্বাৰ্থত অসমৰ ভূমিপুত্ৰ খিলঞ্জীয়াসকলৰ ৰক্ষাৰ স্বাৰ্থত তাই আমাকে ধৰি অসমৰ ছয় জনগোষ্ঠীৰ জনজাতিৰ মৰ্যাদা প্ৰদান কৰিবলৈ আমি দাবী জনোৱাৰ পিছতো গুৰুত্ব প্ৰদান কৰা নাই আমি কেইখনমান চাৰ্টিফিকেট আৰু কেইটামান চাকৰিৰ কাৰণে কিন্তু আমি জনজাতিকৰণ মিচোৱা নাই জনজাতিকৰণ আমাৰ জন্মস্বত্ব অধিকাৰ সংবিধান প্ৰদত্ত অধিকাৰ এই অধিকাৰ যেতিয়ালৈকে নিদিব তেতিয়ালৈকে আমাৰ সংগ্ৰাম অব্যাহত ৰাখিব প্ৰয়োজন হ'লে আমি অৰ্থনৈতিক অৱৰোধ প্ৰয়োজন হ'লে আমি ৰে'ল পথ অৱৰোধ বিমান পথ অৱৰোধৰ দৰে আমি কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ কাৰণে আমি বাধ্য থাকিম এই কথা ক'ব বিচাৰিছোঁ যে আমি অসম চৰকাৰ কেন্দ্ৰীয় চৰকাৰক সকীয়াই দিব বিচাৰিছোঁ যে অসম চৰকাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই অসমৰ ৰাইজৰ যিটো দায়িত্বত থকা বিভাগ সেই বিভাগবিলাক তেওঁলোকে পূৰণ কৰিম বুলি আমাক কথা দিছিলে গতিকে স্বায়ত্ত শাসন দাবীটো আমাৰ নিৰ্বাচনৰ পূৰ্বে আমাক প্ৰদান কৰিব লাগিব তাৰপিছত অহা ছাব্বিছত পূৰ্বে যদি ছ জনগোষ্ঠী জনজাতি মৰ্যাদা প্ৰদান নকৰে তেতিয়াহ'লে অনাগত দিনত আমি কেন্দ্ৰ চৰকাৰ আৰু অসম চৰকাৰৰ বিৰুদ্ধে তীব্ৰ আমি বিক্ষোভ গঢ়ি তুলিবলৈ আমি প্ৰস্তুত আছোঁ অন্যথা আমি ছয় জনগোষ্ঠীয়ে আমি নিৰ্বাচনৰ পূৰ্বে আমি কঠোৰ সিদ্ধান্ত ল'বলৈ বাধ্য হ'ম আৰু যিটো নিৰ্বাচনৰ আমাৰ পঞ্চায়ত নিৰ্বাচনৰ পূৰ্বে যদি আমাৰ স্বাৰ্থ শাসন প্ৰদান নকৰে তেতিয়াহ'লে নিৰ্বা পঞ্চায়ত নিৰ্বাচনত অসম চৰকাৰ ভাৰত চৰকাৰে প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব ছয় জনগোষ্ঠীৰ পৰা আৰু ছাব্বিছৰ পূৰ্বে যদি জনজাতিকৰণৰ মৰ্যাদা প্ৰদান নকৰে তেতিয়াহ'লে আমাৰ ছয় জনগোষ্ঠীৰ জনজাতিৰ পৰা তেওঁলোকে প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব লাগিব এই কথা আমি সকীয়াই দিছোঁ